Hi friends, welcome my sweet home channel. Aji moi loi aihisu eta notun video. Aji korim korim boli bhabi thaka bahut dangor kaam aji korilu mane ekirin somoy poa nasilo. Ei mor ei begom boli akini aru ase bahut kini koribole tare aji gutekini aku report korim boli loisu. Sipa puriman dangor hoise sakson katibo pora nai. Hei gorom kita to bahut gorome gol tarpisot borokhun tarpisot alohi pujar bondhon. একবে কৰিব পৰা নাছিল আজি ভাবছ নাই জেনটেন হক কৰিবই লাগিব এই প্ৰথম ইমান খা বন হৈ গৈছে টাপলাকত সাফা কৰিব পৰা নাই আজি সব সাফা কৰিছো হেৰে মাজতে দুটা টাপ কৰিলো কৰা দেখুৱা হোৱা নাছিল আজি এটো কৰিছো প্ৰথম কাটি লৈছো প্ৰথম সব বন বুৰা সাফা কৰি এতিয়া ডাল ব্লক সব কাটিং কৰি দিম কাৰণ অক্টোবৰ লাষ্ট পা ছেপ্টেম্বৰ লাষ্ট পা অক্টোবৰ মাহটো লৈকে এটো সময় এবলে কাটিং কৰা রিপোর্টিং কৰা সময় কিন্তু এখিনি সময় উচি গলে কৰা নহয় গৈ বেছি ঠাণ্ডা পৰি গলে আকৌ কৰিব নোৱাৰিম হে প্ৰথম কাটি লৈছো ডালবোৰ উনি যিমান কৰা যায় হিমানে ধুনিয়াকৈ ফুলিব ইয়া সয়েল মিক্স কৰিলোঁ মই ইয়াত ভামি কম্পোস্ট বালি আৰু নিমখলি চাহ পাউডাৰটো নাই পিছত দিম বাৰু এতিয়া এইখিনি মিক্স কৰিলোঁ কৰি মই এয়া লগালোঁ লগাবলৈ এইখিনি প্ৰথম উঠাম আগৰ চয়েল মিক্সৰ পৰা এইখিনি উলিয়াই শিপাখিনি কাটিব লাগিব শিপা বহুত ডাঙৰ হৈ গৈছে নহ'লে টাপটোত নাটিব মই বছৰ এবাৰ কাটো কিন্তু যোৱা বছৰ কৰা নহ'ল কেতিয়ামান টাপ কৰা হ'ল সেইকাৰণে এইটো টাপৰ মই কটা নাছিল শিপা সেইকাৰণে বহুত বাঢ়ি গৈছে তলেদি ওলাই গৈছে এতিয়া মোৰ চয়েল মিক্স আকচন কিমান কোমল ঢিলা থাকে এনেকৈ টাপটো অকণমান ঠেকাই দিলে মোৰ গোটেইটো ওলাই যায় মই যিহেতু মাটি নিদিওঁ সেইকাৰণে একদম মানে ফচফচীয়া হৈ থাকে মোৰ এতিয়া ফুল পুলিটো মানে কষ্ট নাপায় এতিয়া শিপাখিনি গোটেইখিনি কাটিম যিখিনি ডাঙৰ হৈছে কাটি লওঁ এখনৰ ধাৰটো কমি গৈছে বহুত প্ৰব্লেম হৈছে কিনিব লাগিব আকৌ যিমান ডাঙৰ শিপাখিনি আছে গোটেইখিনি মই কাটি লওঁ ফুলবোৰ যিমান কাটিং কৰা যায় সিমানে ফুলে বেছিকৈ ফুলি আছিল তথাপি কাটি দিছোঁ কাৰণ ফুলি থকা দেখি কাটিবলৈ মন নগ'লেও নহ'ব তেতিয়াহে আকৌ ভাল হ'ব তাৰপৰা ফুটাবোৰত আকৌ এয়া ইটা টুকুৰা নহয় এয়া মোৰ মাটিটা ভঙা আছিল সেয়াকে থৈ দিওঁ মই চব এয়া দিলোঁ বাকীখিনি আগৰবিলাক নাইকিয়াই হৈ গ'ল শিপা ওলাই যোৱাৰ কাৰণে এনেকৈ টুকুৰাবিলাক চব ওলাই গৈছিলে এতিয়া মই পুলিটো ইয়াতে লগাম এয়া মোৰ বহুত বছৰ হ'ল এইজোপা মই এনেকৈ বছৰত মই কাটিং কৰোঁ কাৰণে ধুনীয়াকৈ সৰু হৈ আছে গছজোপা লগাই দিলোঁ ফ্ৰেণ্ডছ মোৰ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু এই মোৰ ভিডিঅ' যদি ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব এয়া পানী দি পানী মানে একেবাৰে বহুত দিব লাগিব যাতে তলেদি ওলাই যায় এয়া একেবাৰে বুৰবৰণি ওলাই আছে দেখিছেনে পানী দিব লাগিব বহুত এয়া মই আজিলৈ আহোঁ এই ভিডিঅ'টো চাই কেনে পালে জনাব বাই বাই